Hey guys, welcome back to my YouTube channel. I am a few hours. চাওক পাহাড় আপোনালোকে তো দেখা নাপায় বেশিরভাগ, তো চাই লোক কেনে জঙ্গল, ইয়াৰ মাজতে এইটো সত্ৰত আহিছোঁ আমি। তো ইয়ে কেনে জঙ্গল, ইয়াৰ ওপৰত বাঘ থাকে, হাতী থাকে, বহুত বিভিন্ন ধৰণৰ জন্তু থাকে, আপোনালোকে জানিয়ে পায় আৰু মানুহ। তো এইফালে যে আমি কেনেকৈ যাম আৰু পাহাৰৰ ওপৰত যাব অলপ চেষ্টা কৰিম, তো চাই থাকক। বৰষুণ দি আছে না, বহুত বেয়া আছে, চাওক মই ভিজি গৈছোঁ। এতিয়া আমি এটা মামাই হয় তাতে আছোঁ, তো অলপ দেৰি পিছত যাই আছোঁ, আপোনালোকে চাই থাকক ৰচোঁ। এইটো মোৰ আছে, আমি আহি গ'লোঁ, যাওঁ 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 যাওঁ। তো এতিয়া আমি আহি গ'লোঁ, এতিয়া মনে যাওঁ, পিছফালেও মনে আছে বে, খৰালি গম পাব, ঈশ্বৰ কাইও চুৰো কৰিব নোৱাৰিব। এইটো গেমনৰ, গেমনৰ শিল মাখা দেখে আছোঁ গেমনত, আৰু সেইখনে হ'ল মেইন পাহাৰখন, আজ্ঞাধৰি পাহাৰ, এত আজ্ঞাধৰি আছে, চাব পাৰা। চাওক ব্ৰাইটনেছ বহুত হৈ গৈছে নেকি, মই বহুত আমি অকলে পাহাৰৰ মাজেৰে মাজেৰে বুলি আছোঁ। এইটো মুনু অঁ বেছি বকিব নালাগে নহয়, আমি পাহাৰৰ মাজত আছোঁ, অকল বাইক চাইক আহি যাব, কামাৰি দিব, এই হ'ব দে, কামাৰ বহুত ক'লোঁ নেকি, বহুত বেছি হৈ গ'ল, তো চাই থাকক, অকলে যাইছোঁ। চাওক কি সুন্দৰ পৰিৱেশ, অক্সিজেন বহুত পাব ইয়াত আহিলে। চাওক এইটোক, চাওক এইটো পোৱালীক, এইটোক বাইকে কামাৰিব, এতিয়া কৰোঁ যা। এইটোৱে হৈছে গেমন, ইয়াৰ ভিতৰত যাব আমি চেষ্টা কৰিম, পাৰ্মিশ্যন খুজিম, তো চাই থাকক। চাওক কি মজা, ভিউ পাৰত দেখি চাওক, আপোনালোকে মন পাগল হৈ যাব, আমি দেখা নাপাওঁ মানুহ না, আমি দেখা পাইছোঁ আজি পাৱাৰ। কেমনটোৰ ভিতৰত আমি যাব চেষ্টা কৰিম, তোৰ দেখা পাব। মোৰ বালা ইয়াৰ পৰা মানুহ লৈও যায় বোধহয়, মই নাজানো, কিন্তু দেই ভালকে মানে প্ৰথমবাৰ আহিছোঁ। চাওক পাহাৰখন, চাওক আপোনালোকে বেলেগ চাব নালাগে, চাই লওক ব্ৰাইটনেছ বাঢ়ে উৰিছোঁ লাগে। অ' ডাঙৰ ডাঙৰ শিল এইবোৰ পাহাৰত বম ব্লাষ্ট কৰি উলিয়াই, তো চাই লওক এই চাওক এইবোৰ কেমন বুলি কয়। এইটো সূৰ্যৰ ভিতৰত দলং চলং বালি চালি ওলাই, তো সেইবোৰ লৈ যায় দলং বনাই, কিবা বনাই, আপোনালোকে দেখা পাব শৰাইঘাত দলংখনো গেমনিয়ে বনাইছে। তো সেইবোৰ অলপ শিকাৰি যাব চেষ্টা কৰিম, আপোনালোক দেখাবৰ চেষ্টা কৰিম, তো চাই থাকক আপোনালোকে, ভালকৈ চাব। আৰু আমাৰ মাতাৰ ফোনতে ভিতৰে বোলে যাব নেদে, তো একপি ফটোৱে উঠিলাম, ইয়াত ফটোটো আপোনালোকক দেখাইছোঁ, ভিতৰে যাব নেদে, কি কৰিব বেয়া দিন, তাৰমানে কিবা কিবি কাম কৰি থাকে, কিবা যদি হিল চিল পৰি যায় গাড়ীত, কিবা যদি পৰি যায় আপোনালোকৰ কি হ'ব, কাই ফোনে ৰিস্ক ল'ব, তো সেইবাবে যাব নেদে, তো এতিয়া এটা ফটোৱে উঠি ল'ম, তো চাই লওক। তো এতিয়া আমাৰ গেমৰ ভিতৰত বোলে যাব নেদে, তো কেইখনমান ফটো উঠাইছোঁ, সেইখিনিও আপোনালোকক দেখালোঁ, তো এতিয়া আমি যাই আছোঁ, আমি জকাইছোঁ মেইন প্লেছত। চাওক
পাহাড়খন ভালকৈ চাক একদম চকু মেলি মেলি চাক মোৰ ক'বলৈ নাই, চব পাই যাব আমাৰ ইউটিউব চেনেলটো খালি ছাবস্ক্ৰাইব কৰি দিলি হ'লবে চব কিমান ডাঙৰ কাৰণ নাই দীপৰ হৈছোঁতো আমি তাকে যাই আছোঁ পতাবত নহ'লে বাইক চাইকেলাই বোলে এখিনি টাইমত কোনো নাইছোঁ সকলোৱে বন্ধ কৰিলে গেমনো অফ কৰিলে তো সেইবাবে আমি ফুৰিব নোৱাৰিলোঁ বহুত বেয়া দিন বহুত দিন কেইটাৰ পিছত আহিলোঁ আমি দেখা নাপালোঁ আই সেইফালে আমি যাব খুজিছিলোঁ কিন্তু যাব নাযায় বোলে এৰে বোলে হেৰি আমাক ফৰেষ্টে ধৰিব তাৰমানে গাৰ্ড থাকে না কিছুমান গাৰ্ড ল'ব লাগে তো আমি নাযাওঁ চাই লওক যাৱাৰ আগত এইটো হৈছে আমাৰ পাহাৰ বোলে আগগাঁথুৰিৰ মাদাৰহঁতৰ আমাৰ মামাহঁতৰ কাষতে দিছোঁ মামাহঁতৰ পাহাৰত কি মামাহঁতৰ কাষৰ মানে এইখন নকলি পাহাৰ নহয় দিছোঁ অৰিজিনেল পাহাৰ চাব পাৰে ভালকৈ কৰিব চেনেল ছাবস্ক্ৰাইব কৰিব তো আৰু অলপ কিবা কিবি দেখাম আমি ঘৰলৈ যাৱাখিনি তো চাই থাকোঁ ৰ তৈছোঁ মোবাইলটো লৈ থাকা দি এইখন পাহাৰ পাহাৰ নহৰিছোঁ পাহাৰ আধাই পাহাৰে কি কৰিবি আৰু তাৰ আমি আহিছোঁ ইহঁতৰ তাক আমাৰ মামাহঁতৰ মাহী হৈছোঁ জেঠী মাই বুলি কয় তেনে ভুল হৈছে যাওঁতেও দেখাই দিম কিছুমান